আমাৰ আবেদন তৎকালীনভাৱে তেওঁলোকে আহি আমাৰ ব্যৱস্থা আমাৰ অৱস্থাখিনি তেওঁলোকে দৃষ্টিগোচৰ হ'ব লাগে আৰু যাৱতীয় যিখিনি জৰুৰীকালীনভাৱে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে তেওঁলোকে সোনকালে কৰিব লাগে কাৰণ নিচেই ওচৰত থকা গাঁওখনৰ অৱস্থা একেবাৰে অৱস্থা বেয়া। এই নদীটো কি নাম কি ঠাই এইখিনি কওকচোন? নদীটো হৈছে নোৱা নদী। আমাৰ চন্দ্ৰমল দত্তৰ বান্ধৰ কাষেৰে আমাৰ গাইড বান্ধৰ ওচৰৰে এটা ভাঙি আমাৰ সন্মুখৰ বাজানী গাঁওখন ইতিমধ্যে 80% ডুব গৈছে। গতিকে ইয়াৰ পিছত আকৌ পিছত প্ৰায় 10-15 গাঁও প্লাবিত হ'ব। কালিলৈকে আমাৰ সকলোৰে গৰু ছাগলীৰ পৰা আৰম্ভ কৰি খেতি বাতি ইতিমধ্যে মানুহে আৰম্ভ কৰিছে। গতিকে এইবিলাক নিশ্চিন্ন হোৱাৰ পথত গতিকে চৰকাৰলৈ এটি আহ্বান তৎকালীনভাৱে কম সময়ৰ ভিতৰত যাতে তেওঁলোকে আমাৰ এই অৱস্থাখিনি তেওঁলোকে বুজ লৈ পেলাই এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰে, এয়ে তেওঁলোকৰ প্ৰতি আমাৰ আবেদন।